প্ৰথম কথা হ'ল মোৰ যিখিনি ক'বলগীয়া আছিল মই কালি নিশা সামাজিক মাধ্যমৰ জৰিয়তে মই মোৰ স্পষ্টীকৰণ দিছোঁ যে মই এই ধৰণৰ কথাৰ লগত কোনো ধৰণৰ ফিনেন্সিয়েল কোনো ধৰণৰ ব্যৱসায়িক কোনো ধৰণৰ বিনিয়োগৰ সম্পৰ্কত বা ৰিলেশ্যনত মই নাই কোনো ধৰণৰ লেনদেনৰ সম্পৰ্কত মই তেওঁলোকৰ লগত নাছিলোঁ আৰু সেইখিনি মই স্পষ্টকৈ কালি নিশা জনাইছোঁ আৰু সেইখিনিতেই মই আজিও স্পষ্টকৈ জনাব বিচাৰিছোঁ হয় মই এইখিনি আপোনাক ক'লোৱেই যে মোৰ যিহেতু কোনো ধৰণৰ ব্যৱসায়িক সম্পৰ্ক তেওঁলোকৰ লগত নাছিলে মই সেইটোতো নাছিলেই গতিকে সেইটো তাতকৈ বেছিকৈ মোৰ ক'বলগীয়া নাই কিন্তু এটা কথা মই আচলতে আপোনালোকৰ জৰিয়তে ক'ব বিচাৰিছোঁ যে আমি আপোনালোকক বহুত বিশ্বাস কৰোঁ আপোনালোকক আমি বহুত বিশ্বাস কৰোঁ সাধাৰণ ৰাইজে আপোনালোকক সন্মান কৰে বিশ্বাস কৰে গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ হয়নে গতিকে এই ক্ষেত্ৰত আপোনালোকক মই বহুত ধন্যবাদ জনাইছোঁ অন্তৰৰ পৰা যে আপোনালোকে মোক সুধিবলৈ আহিছে এবাৰ মানে জানিব বিচাৰিছে কথাটো কিমান দূৰ সত্য কিন্তু কালি যিটো আমি খবৰ পাইছোঁ বাতৰি প্ৰচাৰ হ'ল এটি ব্যক্তিগত চেনেলে যিটো সম্প্ৰচাৰ কৰিলে সেইটো আচলতে কি ভিত্তিত কৰিলে বা এই ধৰণৰ কথাবিলাক কৰাটো উচিত নহয় সেই কথাটোহে আচলতে সাংঘাতিক দুখ দিছে বাকী কথাটোতো গোটেই বাতৰিটোৱেই মিছা সেইটোতো মই অলৰেডি কৈছোঁৱেই আৰু সেইটো নতুনকৈ ক'বলগীয়া একো নাথাকে কিন্তু মানে এই ধৰণৰ আমি আপোনালোকক বহুত বিশ্বাস কৰোঁ আজি আপোনালোক সকলোৱে ওলাই আহিছে মোক সুধিছে সেইটো মই ভাল পাইছোঁ কিন্তু এই নুসোধাকৈ একো নজনাকৈ আচলতে ভুল তথ্য দিয়া ৰাইজক সেইটো এটা অপৰাধ সেই ধৰণৰ কথাবিলাকৰ লগত লিপ্ত হোৱাটো আমাৰ কাৰণে ক্ষতিকাৰক গণতন্ত্ৰৰ কাৰণে ক্ষতিকাৰক আৰু কি হয় সকলোৱে আমি এতিয়া চাওক কালি মই যেতিয়া মোৰ স্পষ্টীকৰণটো সামাজিক মাধ্যমত ধুনীয়াকৈ লিখিছোঁ তাতে মানে 100% কৈছে যে নাই বা আমি আপোনাক জানো এইটো মিছা কথা এইটো মিছা কথা এইটো মিছা কথা গতিকে এই তেওঁলোকে মিছাকৈ প্ৰচাৰ কৰিছে এই যে তেওঁলোকে কৈছে যে মিছাকৈ প্ৰচাৰ কৰিছে এই কথাটো কিয় এই পৰিৱেশটো আজি অসমত কিয় হ'ল হয়নে কাৰণ আমি আমি আচলতে বহুত বিশ্বাস কৰোঁ ৰাইজেও হয়তো এতিয়া গম পাইছে যে কিবা কোনোবাখিনি যে এইখিনি মিছা কথা আচলতে এই পৰিৱেশটো অহাটোৱে আমাৰ কাৰণে দুখজনক গণতন্ত্ৰৰ কাৰণে দুখজনক নিশ্চিতভাৱে মই গায়িকা হয় মই গানটো গাইছো গতিকে সেইটোতো গান গামি এতিয়া আপোনাৰ লগত মোৰ চিনাকি আপুনি মোক বিয়ালৈ মাতিলে আপোনাৰ বিয়ালৈ নাযাম নেকি যাম নিশ্চিতভাৱে যাম কেনেকুৱা ধৰণৰ সম্পৰ্কটো মানে সম্পৰ্কটো যেনেকৈ বিয়ালৈ আমাৰ আচলতে প্ৰথম সম্পৰ্কটো মোৰ ৰিলেশ্যন আছিলে মানে আমি ৰিলেটেড তাৰ্কিকৰ লগত তাৰ্কিকে মোৰ ফটো উঠাইছিলে বিভিন্নজনে বিভিন্ন সময়ত সামাজিক মাধ্যমত দেখিছিল আৰু তাৰ্কিকৰ জৰিয়তে মই সুমিক চিনি পাওঁ আৰু তেনেতে সুমিৰ লাহেকৈ যেতিয়া ইণ্ডাষ্ট্ৰিত আহিলে তাইৰ লগত গানৰ কাম আমি দুটা কৰিছিলোঁ তেনেকৈ আচলতে মোৰ তাৰ্কিকৰ লগতহে বেছি কামৰ সম্পৰ্ক আছিলে সুমিক মই তাৰ্কিকৰ জৰিয়তে চিনি পাওঁ আৰু সুমিৰ জৰিয়তে আচলতে মই বিশালক লগ পাইছোঁ বা চিনি পাইছোঁ বিয়াটো লগ পাইছোঁ তেনেকৈ আৰু এটা কথা মই মনত পৰিলে পটককৈ কৈ লওঁ যে এতিয়া যিটো চেনেলে কালি সম্প্ৰচাৰ কৰিলে ভুৱা খবৰটো তেওঁলোকে আজি আৰু এটা খবৰ দিছে যিটো দেখি পেলাই মই আচলতে কেনেকৈ ৰিয়েক্ট কৰোঁ বুজি নাপালোঁ যে 4 বছৰ আগতে 2021 চনত চাগে আমাক নামৰূপত এটা অনুষ্ঠানত আমন্ত্ৰণ কৰিছিলে আৰু তাতে বিশালৰ ফটো বিশালৰ চাগে সামাজিক মাধ্যমৰ ফটোখন আছে কিমান চন আছিলে এইটো 21 আছিলে নেকি মই একদম পাহৰি গৈছোঁ দেই এবাৰ চেক কৰিব লাগিব 21ৰ পৰা লগ পাইছে বিশাল নাই নাই 21ত লগ পাইছোঁ তেতিয়া তাৰমানে কি হ'ল আমি যেতিয়া কোনোবা আমাক আমন্ত্ৰণ কৰে আমি যোগাযোগ নকৰোঁ আমাৰ মেনেজমেণ্টত যোগাযোগ কৰে গতিকে তেতিয়া মোৰ কমল পৰা নাছিলে মেনেজমেণ্টত তেখেতৰ লগত যোগাযোগ কৰে আৰু তেনেকৈ আমাৰ হাজাৰজনে হাজাৰটা অনুষ্ঠানত মাতে গতিকে প্ৰত্যেকজন এটা আমাক ছাত্ৰ সন্থাও মাতে যুৱ ছাত্ৰ পৰিষদেও মাতে প্ৰতিজন দল সংগঠন প্ৰত্যেকজন কমিটিৰ লগত আমাৰতো তেনেকুৱা সাংঘাতিক সম্পৰ্ক নাথাকে গতিকে তেনেকৈ আমি যাবলগীয়া হয় আৰু 2021ত সেই কিবা নামৰূপৰ কিবা এটা এপ লঞ্চ আছিলে মোৰ খুব সম্ভৱ সেই তেতিয়াই মই তেখেতক চাগে প্ৰথম লগ পাই আৰু তেওঁ নাছিলে বহুজন আছিলে আমি লগ পাইছিলোঁ তাৰপিছতে এই ধৰণৰ কথাবিলাক আহিলে আছিলে আগৰ পৰাই আছিলে নাই নাই লগ পোৱা পুই নাছিলে তেতিয়াই প্ৰথম লগ পাইছোঁ তেতিয়া তেনেকৈ এতিয়া যেনেকৈ মই আজি এখন অনুষ্ঠানলৈ আহিছোঁ এওঁলোকৰ নামটো হয়তো কাইলৈ মই পাহৰিও যাব পাৰোঁ অঁ তেতিয়া 21ত এবাৰ লগ পাইছোঁ তাৰপিছত মই বিয়াত লগ পাইছোঁ কাৰণ সুমিৰ লগত সুমিয়ে আমাক ভায়েক বুলি কয় গতিকে তেনেকৈয়ে আমি চিনি পাওঁ সিমানখিনি সীমাবদ্ধ গতিকে সেইখিনিয়ে মোৰ ক'বলগীয়া আৰু ট্ৰেডিঙত জড়িত হৈ আছে বুলি গম পাই নেকি ট্ৰেডিঙত এনেকুৱা যে ট্ৰেডিঙত জড়িত বুলি গম পাইছিলে নেকি বিশালত
নাই নাই সেইটো কেতিয়াও নাই কোৱা মোক কেতিয়াও কোনো ধৰণৰ কথা আছে মই আপোনালোকক ক'লোৱে মোৰ মানে সাংঘাতিক ঘনিষ্ঠ নহয় ডেফিনেটলি আমি ৰিলেটেড হয় কিন্তু তাৰ্কিকৰ লগতহে আচলতে মোৰ বেছি কাম থাকে আমি ফটোৰ কাম কৰোঁ সেইকাৰণে আচলতে তাৰ্কিকৰ ফালৰ পৰাহে আচলতে আমি মই গৈছিলোঁ আৰু মই বিয়াখন তিনিদিন নে চাৰিদিনীয়া আছিলে নেকি মই এদিনহে গৈছোঁ যিহেতু মোৰ সেইটো সময়ত ৰাসৰ অনুষ্ঠান হৈ আছিলে মই বিয়া আৰু জোৰোণ সেইটো এটেণ্ড কৰিবলৈ এদিনহে গৈছিলোঁ আচলতে আৰু এটা কথা ওলাইছে এতিয়া সামাজিক মাধ্যমত যিহেতু চৰ্চা হৈ আছে বহু শিল্পীয়ে ধৰক ইয়াত জড়িত আছে বা ধন ইনভেষ্ট কৰিছে আপোনাক কিবা এনেকুৱা অফাৰ আহিছিলে নেকি যে ধন বিনিয়োগৰ প্ৰস্তাৱ দিছিলে নেকি যে এনেকুৱা বিনিয়োগ আপুনি প্ৰশ্নটো কৰি আপুনি নিজে হাঁহি দিলে আচলতে মই মোক ছোৱালীজনী যিসকলে জানে জানে গতিকে এই ধৰণৰ কেতিয়াও অফাৰো পোৱা নাই মই নিজেও এপ্ৰ'চ কৰা নাই আৰু মোৰ সকলো এইবিলাক মানে ব্যৱসায়িক কথা বা এই ধৰণৰ ফিনেন্সিয়েল কথাৰ লগত এই ধৰণৰ কথাৰ লগত মোৰ কেতিয়াও কাহানিও কোনো ধৰণৰ সম্পৰ্ক নাই আপোনাক কৈছিলে নেকি অঁ সেইটোতো মই সেইটোৱেতো মই ক'লো নহয় সেইটোৱেতো মই ক'লোঁ যে সেইটো ভুৱা কথা এইটো মিছা কথা এতিয়া মই নাজানিম নহয় কোনে মিছা কথা কৈছে এতিয়া চেনেলেই মিছা কৈছে নে কোনে মিছা কৈছে মই ক'ব নোৱাৰিম যিহেতু তেনেকৈ ওলাইছে এতিয়া মোৰ ফালৰ পৰা এইটো স্পষ্ট হৈ কথা যে সেই কথা সম্পূৰ্ণ মিছা এই ধৰণৰ ব্যৱসায়িক ফিনেন্সিয়েল বিনিয়োগৰ কোনো ধৰণৰ সম্পৰ্কত মই নাই এতিয়াতো কথাটো গম পালে বিশাল আৰু সুমিৰ আচল কাহিনীটোতো গম পালে এতিয়া কি ক'ব আপুনি যিহেতু এনেকুৱা প্ৰবঞ্চনাৰ জাল পেলাই বহুজনৰ টকা কোটি কোটি টকা তেখেতে লৈ অন্তৰ্ধান হৈছে এই বিষয়টো জনাৰ পাছত আপোনাৰ প্ৰতিক্ৰিয়া কি হ'ব এতিয়া এনেকুৱা ধৰণৰ লাইফষ্টাইল এটা জীয়াই আছিলে তেওঁলোকে সেই সময়ত অলপো গম পোৱা নাছিলে নেকি যে এনেকুৱা আছিলে বিশাল বা সুমি মই এইটো বিষয়ত এটাই ক'ম যে চাওক বিভিন্নজনৰ বিভিন্ন চখ থাকে এতিয়া মই সাধাৰণ ছোৱালী সাধাৰণ মিডিল ক্লাছৰ ফেমিলিৰ পৰা মই বিলং কৰোঁ মই তেনেকেই থাকি ভাল পাওঁ কিছু সংখ্যকে অকণমান চখ কৰি ভাল পায় কিছু সংখ্যকে বিলাসিতা ভাল পায় গতিকে এইটো নিজৰ নিজৰ ব্যক্তিগত কথা সেইটো কথাত মই মাত নেমাতোঁ কিন্তু ছেকেণ্ড কথাটো হ'ল আপোনাৰ কথাটোত মই এইকাৰণে আহিছোঁ যে যিটো কথা ওলাই আছে কিবা ট্ৰেডিং কিবা কিবি কেলেংকাৰী এই কথাবিলাক মই ভাবোঁ যে ভালকৈ তদন্ত হ'ব লাগে আৰু উচিত যিসকলে দোষী হয় সঁচাকৈ দুখ কৰিছে তেওঁলোকে উচিত শাস্তি পাব লাগে আৰু এই ক্ষেত্ৰত চৰকাৰকো মই অনুৰোধ জনাওঁ ইমান দিনে যদি তেওঁ সঁচাকৈ এই ধৰণৰ কামৰ লগত জড়িত হৈ আছিলে চৰকাৰৰ ছাৰ্ভেইলেঞ্চত কিয় অহা নাছিলে আহিব লাগিছিলে আৰু গতিকে এতিয়া আহিছে এতিয়াও দেৰি হোৱা নাই আপোনালোকে ভালকৈ উচিত তদন্ত কৰি দোষীক শাস্তি দিব লাগে কিন্তু এটা কথা কওঁ নিউজ লাইভৰ নামটো কিন্তু আপোনাৰ ওলোৱা নাছিলে এনেকুৱা যিটো নিউজ এটা ওলাই আছে বুলি ক'লে আপুনি সংবাদ মাধ্যমত নিউজ লাইভৰ ফালৰ পৰা কিন্তু প্ৰচাৰ হোৱা নাছিলে আপুনি ক'ব বিচাৰোঁ এনেকুৱা ধৰণৰ বাতৰি আমি প্ৰচাৰ কৰা নাই কিন্তু নাই কৰা নাই কৰা সেইটোতো মই দেখিছোঁ আপোনালোকে চাওক এতিয়া আপোনালোকে সকলোৱে যিসকল আহিছে মই প্ৰত্যেকজনকে সেইকাৰণে আৰম্ভণিতে ধন্যবাদ জনাইছোঁ আপোনালোকে উচিত তথ্যটো বা মোৰ ভাষ্যটো জানিবলৈ আহিছে আৰু সেইটো ইম্পৰ্টেণ্ট আৰু মই ভাবোঁ যে আমি সামাজিক ব্যক্তি যিহেতু আমাৰ ভাষ্যটো ৰাইজে জানিব বিচাৰিব আৰু সেই সূত্ৰেহে প্ৰথমতে কথাটো সঁচাটো জানি লোৱাটো উচিত এই ধৰণে ভুৱা প্ৰচাৰ কৰি আচলতে গণতন্ত্ৰৰ কাৰণেতো ক্ষতিকাৰক হয় লগতে মানুহে সাধাৰণ ৰাইজে আমি বহুত বিশ্বাস কৰোঁ আপোনালোকক আপোনালোকে যি কয় যি কথা আমাক দেখুৱায় আমি সেইটো সঁচা বুলি ভাবোঁ গতিকে ৰাইজে আপোনালোকক যেনেকৈ মই ক'লোঁ ৰাইজেও কৈছে যে এইটো মিছা কথা মিছা কথা তেওঁলোকে এনেই কৈছে গতিকে এই পৰিৱেশটো আহিব নালাগে হয়নে আমি আৰু আজি পৃথিৱীত মানুহবিলাক চিনিবলৈ বৰ টান হৈ পৰিছে কোন কেনেকুৱা কাৰ ইণ্টেনশ্যন কি কাৰ মুখৰ আঁৰত কি মুখ আছে আমি কোনেও নাজানো সেই সময়ত আচলতে গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভই এটা সাংঘাতিক শক্তিশালী ভূমিকা আছে বুলি ভাবোঁ সমাজত আৰু সেইটো সকলোৱে কৰাটো উচিত ইতিমধ্যে আপুনি কৈছে সুমি বৰাৰ লগত আপোনাৰ ইমান যথেষ্ট সম্পৰ্ক ভাল নাছিল তেখেতৰ ভাল নাছিল বুলি কোৱা নাই তাৰ্কিকৰ লগত আপুনি বেছি ভাল বুলি কৈছে এতিয়া ক'ত আছে বা কিবা গম পায় নেকি আপুনি প্ৰশ্নটোৱে ভুল কৰিছে মনতে পৰা নাই আচলতে বিয়াৰ পিছত চাগে এবাৰ দুবাৰ মই সুমিৰ লগত কানেক্টেড হৈছিলোঁ গানৰ সূত্ৰে কিবা কিবি সেইখিনি তাৰপিছত সুমিৰ পৰা কেতিয়াবা কাৰোবাক শিল্পীৰ লগত জড়িত কোনোবা মানুহক এনেকুৱা কৈছিলে নেকি যে এনেকুৱা নাই নাই মই কেতিয়াও দেখা নাই আৰু কাৰণ মই কেতিয়াও আচলতে তাৰ্কিককো কামৰ সূত্ৰেহে লগ পাওঁ কিবা ফটো তুলিব থাকে কিবা আমাৰ গানৰ প্ৰমোশ্যন থাকে তেনেকৈ আমি লগ পাওঁ গতিকে তেওঁলোকৰ লগত এই ধৰণৰ কথা মই কেতিয়াও আলোচনা কৰা নাই আৰু তেওঁলোকেও মোক কেতিয়াও কোৱা নাই মই এতিয়া মিছা কথা এটা কৈ দিব নোৱাৰোঁ মানে গতিকে এই ধৰণৰ কথাবিলাকত মই স্পষ্ট তাৰমানে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ